যেতিয়া মই ফিল্ম বাছনি কৰোঁ নিজৰ ৰোল আৰু কাহিনীত বহুত মনোযোগ দিওঁ। আৰু যেতিয়া মই বজাৰৰ পৰা কিবা পেক বস্তু কিনি আনো তেতিয়াও তাত লিখা থকা ডিটেইলছ বহুত মনোযোগেৰে চাওঁ। তাৰ MRP, ৱেইট, কোৱান্টিটি, এক্সপাইৰী ডেট, কনজিউমাৰ কেয়াৰ নাম্বাৰ, কাণ্ট্ৰি অফ অৰিজিন, মেনুফেকচাৰাৰ, পেকাৰ, ইম্পৰ্টাৰৰ নাম আৰু ঠিকনা সকলো মই চেক কৰোঁ আৰু সন্তুষ্ট হোৱাৰ পাছতহে কিনো। আই হোপ আপুনিও এইবোৰত মনোযোগ দিয়ে, আৰু যদি নিদিয়ে তেন্তে মনোযোগ দিব। আৰু যদি কিবা খেলিমেলি পায় তেতিয়া নেশ্যনেল কনজিউমাৰ হেল্পলাইন নম্বৰ 1915 আৰু ই দাখিল পৰ্টেল আছে নহয়, মনত ৰাখিব নম্বৰ 1915 আৰু ই দাখিল পৰ্টেল। গ্ৰাহক হয় আমি, অধিকাৰ আছে আমাৰ। জাগা গ্ৰাহক জাগা। গ্ৰাহক জাগো, জাগো গ্ৰাহক জাগো।